তাত পাম নে নাপাম? ইমান ধুনীয়া আছে চাওকচোন, বাপৰে, ভবাই নাছিলো। লগাই দিব হেল্ল' এভৰিৱান, লাভাৰ ছেকেণ্ড পাৰ্টটো লৈ আহিছোঁ আৰু বেলেগকৈ নাথাকোঁ আৰু আপোনালোকে শেষলৈকে চাই থাকিব। এইটো ৰুমতে দুদিন থাকিলোঁ আৰু এতিয়া আমি গা পা ধুই পিনে ওলাই যাম আৰু বহুত বেছি বেগো অনা নাই, এইখিনিয়ে আৰু। সৰু সুৰাকৈ দুটামান কাপোৰ আনিছোঁ মাত্ৰ দুদিনৰ কাৰণে আৰু এতিয়া দুইজনে ৰেডি হ'লোঁ আৰু লাভাৰ পৰিৱেশ একদম ৰাতিপুৱাই ৰাতিপুৱাই চাওকচোন, ইমান ধুনীয়াকৈ ৰ'দটো ওলাইছে তথাপিও কিন্তু বহুত বেছি ঠাণ্ডা হয়। আৰু জানুৱাৰী মাহতে আমি গৈছিলোঁ লাভা আৰু আজিহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, মাজতে ভিডিঅ' দিয়া নাছিলোঁ। চাই থাকক বাৰু শেষলৈকে, কিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাই যাওঁ। আমি ওলালোঁ আৰু আৰু এটা কিবা ফলছ আছে সেইটো যাওঁ আৰু, ৱাটাৰফল এটা আছে ন। আমাৰ গাড়ীৰ অৱস্থা চাওক, তাৰ আগদিনাখন আমি পিকনিক গৈছিলোঁ, এই অৱস্থা হৈ আছে, ইমান বালি। ইয়াতে মোৰ লিপষ্টিকটো পৰি আছে নেকি চোৱাচোন, কলৰ বাকলিটো আনো, পেলাই দিব লাগিব। আমি এইখনতে আছিলোঁ আৰু এতিয়া এইফালে যাম, এইফালে ৱাটাৰফল আছে, মই ৰাখিছোঁ এইখন। আৰু এতিয়া মানুহ একদমেই নাই, কিন্তু আবেলি টাইমত পূৰা হয় ন, তোমাৰ তিনিটা দুটা তিনিটামানৰ পৰা পূৰা হয়। আমি ৰাতিটো থাকিলোঁ আৰু বাহিৰত বহুত বেছি ঠাণ্ডা আৰু ৰ'দ দিছে, কিন্তু ৰাতি একদম অৱস্থা বেয়া হৈ গৈছিল আমাৰ। এতিয়া গৈ থাকোঁ আৰু নেক্সট একদম জেগাত দেখুৱাই আছোঁ। আৰু এতিয়া ৱাটাৰফলত যাবৰ কাৰণে টিকট কাটিব গৈছে, তাত গৈছে, বহুত বতাহ মাৰি আছে চাওকচোন, একদম বহুত বেছি ঠাণ্ডা। ইয়াতে লিখা আছে ৱেলকাম টু নেওৰা ভেলী নেশ্যনেল পাৰ্ক, অল্টিটিউড 2034 মিটাৰ। এইটো তাত পাম নে নাপাম সোধাচোন, সুধি আহা। আমি একো ব্ৰেকফাষ্ট কৰি অহা নাই যে, এবাৰ সুধি আহিব দিছোঁ, তাত যদি দোকান চোকান আছে তাত খাব লাগিব। কি কৈছে কি কৈছে? আছে দিয়া দিয়া বা, বহুত বতাহ দিছে দেই, জলদি আহা, খিৰিকীটো মাৰিব লাগে। কিমান টাইম লাগিব কৈছে, কিমান লৈছে টিকট আৰু মানুহৰ? অ'কে, গাড়ীৰ 200 লৈছে বোলে। আৰু এতিয়া আমি গৈ থাকোঁ, কিমান টাইম লাগিব কোৱা নাই, কিমান টাইম লাগিব? তেন্তে এতিয়া গৈ থাকোঁ আৰু, যিমান টুৰিষ্ট আহে সকলোকে নিজৰ ৰিক্সতে যাবলৈ কয়, আমিও নিজৰ ৰিক্স লৈয়ে গৈ আছোঁ। আৰু তেনেকৈ ক'লে অকণমান ভয়ো লাগে, তথাপিও গৈ থাকোঁ আৰু, যিহেতু যায়েই সাধাৰণতে আৰু বহুত কম, কিন্তু বৰ্তমানলৈকে এখনো গাড়ী দেখা নাই। আৰু দুখন গাড়ী আহিলে অকণমান ক্ৰছ কৰাটো দিগদাৰো হৈ যাব, বহুত বেছি ওখ ৰাস্তাৰে অকোৱা পকোৱা হয়, ৰাস্তাও বহুত বেছি বেয়া হয়। ব'লক তেন্তে গৈ থাকোঁ এতিয়া, আৰু আগলৈকে কেনেকুৱা কি হয় একদম শেষলৈকে ভিডিঅ'টো চালে গম পাই যাব বাৰু, চাই থাকক শেষলৈকে। আৰু একদম পুৰা জংগল এৰিয়া হয় আৰু ইয়াতে খিৰিকী চিৰিকী বন্ধ কৰি লোৱাটোৱে ভাল হ'ব, আমি বন্ধ কৰি লৈছোঁ কাৰণ ইয়াতে ফৰেষ্টো আছে আৰু মানুহ বহুত বেছি কম। কিন্তু ভিতৰত এখন কোলাখাম বুলি গাঁও আছে, সেই গাঁওখন কেনেকুৱা হয় আমিও দেখা নাই আৰু গৈ পালে দেখুৱাই আছোঁ আপোনালোকক। একদম ৰাস্তা সাংঘাতিক বেয়া আৰু কিবাকৈ অকণমান শ্লিপ হৈ গ'লে তলততো বহুত বেছি ডাউন হয় আৰু দুখন গাড়ী ক্ৰছ কৰাটোতো একদমেই দিগদাৰ হ'ব ইয়াতে কেনেবাকৈ আহি গ'লে। আৰু বাইক এখন দেখিলোঁ তেতিয়াৰ পৰা আৰু সেয়াই আৰু, অকণমান ভয়ো লাগি আছে বাৰু, চাই লওঁ আগলৈকে কি হয় ব'লক এতিয়া। আৰু কোৱা কি কি কৈছে জাগাটোৰ কথা?
গাড়ি গ্লাসখনের কারণে অকনমান সেউজিয়া সেউজিয়া রংটো কমকে দেখিলে পাইছে, কিন্তু অরিজিনেলি বহুত বেশি ধুনিয়া হয়। কেতিয়াবা আহিলে আপনাদের ভালকে অনুভব করিব পারিব। এতিয়া মই জাস্ট দেখুৱাই গৈছো। আর এতিয়া অকনমান পিছত কলাখাম নামৰ গাঁওখন পাম। আর ইমান ভিতরতো যে এখন গাঁও আছে আর মানুষ থাকিব একদম ভাবিবই নোৱাৰি। আর গাঁওখন মইতো বাৰু অলরেডি দেখিলোঁ, আপোনালোকক এতিয়া দেখুৱাম ভিডিওৰ জৰিয়তে। আর ভাল লাগিছে, এতিয়ালৈকে প্রায় আমি এঘণ্টা আহিলোঁ। রাস্তা বহুত বেছি বেয়া কারণে ইমানখিনি টাইম লাগিছে, নহলেতো সোনকালেই পালো হয়। এক ডেৰ ঘণ্টাতো লাগিয়ে যাব, আর বাইকত চাগে অকনমান আগতীয়াকে পাব পাৰে। আর ডাঙৰ গাড়ির কারণে অকনমান ৰিস্কি হয়। ইয়াতে কিন্তু বহুত রিস্ক লৈ নামিছো, কেতিয়াও যেহেতু আহি পোৱা নাই, কিবা জন্তু চন্তু উলাই গেলে সাংঘাতিক কথা হব। কিন্তু বহুত বেছি ধুনীয়া হয়, পাইন গছবোর দেখি বহুত বেছি ভাল লাগিছে। আর আপনাদেরকো দেখুৱাই দিছো, ভাল লাগিছে। আর বেছি সময় নামি পিনে থকা নাই, সোনকালে গাড়ির ভিতর সুমাই দিছো। আর রোদটো দেখিও কিবা এটা ভাল লাগিছে, ঠান্ডা বহুত বেছি লাভাত, আর সেই কারণে অকনমান নামি দিলো। আর রাস্তা বেয়া চাওক। মোবাইলত ইমান এটা গম পোৱা হোৱা নাই, কিন্তু পুৰা ডাউন। এয়া চাওক, ভিউ চাওক পুৰা। এইবিলাক পাইন গছ আৰু মজা আৰু কি বুলি কম, আৰু বহুতেই বেছি ধুনীয়া। বলা বলা পাইন গছবোৰ বিশেষকে চাওকচোন কেনেকুৱা বেছি মজা। রোডখিনি যে দেখা পালে কিবা এটা ভাল লাগি যায় আর মনটো। আর আগত আন্ধেরা হয়ে আছে, মানে আমার ড্রাইভার সাব মানে এক্সপার্ট আছে আর কিছু কিছু নহয় বহুখিনি আর ন। ওকে, বেশি স্পিড নেব, রাস্তা বেয়া কারণে বহুত বেশি টাইম লাগিছে, নহলে তো পুটুককে গৈ পালোহেঁতেন। আর এনেকে উলিয়াই আহিছো আর সিম্পলকে, একো লৈ অনা নাছিলো, থাকিম বুলি মানে এইম নাছিল আর সেইকাৰণে গৈ থাকো। নেৰু ভ্যালি জাঙ্গল ক্যাম্প এইপিনেও আছে কি, আমি এতিয়া এইপিনেহে যাম, ফল ফলটোৰ পিনে গৈ আছো আমি। পাই গলো ফাইনেলি কিবা কিবি, কোলাখাম জায়গাটো পাই গলো। আর ইয়ার ভিতরতো ইমান ধুনিয়া আছে চাওকচোন, বাপরে ভবাই নাছিলো, স্টেও করিব পারে, কেনেকুৱা মজা। এইপিনেও ঘর, পাহাড় লগাই দিব, আৰু ইয়া মোৰ মুড অফ হৈ গ'ল চাওকচোন। গাড়ী এখনে বেক কৰি দিছে, চোৱা নোচোৱাকে এইটো এৰি গৈছে। আর এইবিলাক চাওকচোন, ইমান ধুনিয়া হোমষ্টে আছে কোলাখাম নামৰ ঠাইখনত। আর আহি পিনেও ভাল লাগিল কিবা এটা, কিন্তু সৰু সুৰাকে এই গাড়ির এক্সিডেন্টটো হৈ গল। আর সি একদমেই চোৱা নাছিল পিছপিনে কি আহিছে অহা নাই, উপায় নাই আর তর্কাতর্কি কৰিও লাভ নাই, যেহেতু আমি বেলেগৰ পৰা আহিছো আর ইয়াতে লোকেলবোৰৰ লগতো একো তর্কাতর্কি কৰি লাভ নাই। সেইকাৰণে আর এইবিলাকত থাকি পিনে ধুনিয়াকে ঠাইখন চাব পাৰে। ওয়াটারফল এটা আছে কিন্তু আমি কাইলৈ চাম, আজি মনটো একদম বেয়া হৈ গল। নেক্সট ব্লগত আপোনালোকে দেখিবলৈ পাব, আজিলৈ বাই বাই।